বন্ধুসকল, আজি আপোনালোকক ভিডিঅ'টোত মই এটা কথা ভালদৰে জনাম যে আসাম পুলিচৰ ইতিমধ্যে আপোনালোকে হয়তো পৰীক্ষা দিছে, লগতে এনচাৰ কিও ইতিমধ্যে আপোনালোকে পাই গৈছে। তো এনচাৰ কি পোৱা আৰু লগতে এক্সাম যি অনুষ্ঠিত হৈছিলে, এইটো বহুত বহুত মানে কি ক'ম যে বহুত সোনকালতে কৰিছিল। লগতে আপোনালোকে গম পায় যে 5 তাৰিখে ইয়াৰ এডমিট কাৰ্ড ৰিলিজ দিছিল, তাৰ কিছুদিন পিছত অৰ্থাৎ 11 আগষ্টত আপোনালোকৰ এক্সাম অনুষ্ঠিত হৈছিল। আৰু 11 আগষ্টত অনুষ্ঠিত হোৱাৰ পিছতে প্ৰায় 4.5 দিন পিছতে আপোনালোকৰ এনচাৰ কি, অফিচিয়েল যিটো এনচাৰ কি, সেইটো আপোনালোকে গম পাইছিল। তো বিভিন্ন ধৰণৰ ষ্টুডেণ্টে গম পাই যে, বা বিভিন্ন ধৰণৰ কেণ্ডিডেটে হয়তো নিজৰ ভাবি আছে যে কিছুমান কুৱেশ্যন আপোনালোকৰ মতে শুদ্ধ, বা এনচাৰ কিত বিভিন্ন ধৰণৰ হয়তো কিছুমান কুৱেশ্যন মনত থাকে যে এইটো এনচাৰ এইটো হ'বই লাগিব, বাট তাতে এনচাৰ কি, যিটো অফিচিয়েল এনচাৰ কি, তাতে ভুলকৈ দেখা আছে। তো আপোনালোকৰ বাবে এটি সমাধান মানে কি, আৰু অকল এজন ষ্টুডেণ্টৰ বাবে নহয়, সকলোবিলাক কেণ্ডিডেটৰ বাবে যিসকলে নেকি আসাম পুলিচৰ এক্সাম দিছিল, হয়তো আফটাৰনুন বা মৰ্নিং ছেশ্যনতে হওক, তো তেওঁলোকৰ বাবে এটি ইয়াত এটা সমাধান আহিছে যে যদি আপোনালোকে এনচাৰ কিত কোনো ধৰণৰ ভুল ত্ৰুটি দেখা পাইছে, তেতিয়াহ'লে আপোনালোকৰ এটা সমাধান আছে যে আপোনালোকে যেতিয়া SLP assam.in যিটো অফিচিয়েল ৱেবছাইট হয় আসাম পুলিচৰ, তাতে আপোনালোকে হয়তো তলত দেখা পাব য'ত লিখা আছে সমাধানৰ বিষয়ে কিছুমান কথা, য'ত আপোনালোকে দেখিব পাব যে তেওঁলোকৰ কিছুমান যে ভুল ত্ৰুটিৰ বিষয়ে তেওঁলোকে কোৱা নাই। যদি আপোনালোকে কোনোবাই কিবা ভুল ত্ৰুটি দেখা পায় বা কিবা এনি হেল্পলাইন ইয়াত আপোনালোকে দেখা পায় যে তেওঁলোকৰ ফোন নাম্বাৰ দিয়া আছে, লগতে ইমেইল আইডি দিয়া আছে, য'ত ইমেইলটো বহুত, ফোন নাম্বাৰৰ কথা নকওঁ, ফোন নাম্বাৰটো অলপ মানে কি হয় যে কেতিয়াবা ফোন ৰিচিভ কৰে বা ফোন ৰিচিভ নকৰে যিটো অফিচিয়েল, বাট যিটো ইমেইল আইডি আছে, তো ইমেইল আইডিটো বহুত হেল্পফুল হয়। যদি আপোনালোকে নিজৰ কোনো ভুল ত্ৰুটি দেখা পাইছে এনচাৰ কি, তেতিয়াহ'লে আপোনালোকে এই ডাইৰেক্টলি যিটো ইমেইল আইডি দিয়া আছে, এই ইমেইল আইডিটোত গৈ আপোনালোকে মেইল কৰিব। আৰু মেইল কৰোঁতে আপোনালোকে এটা ধ্যান ৰাখিব যে আপোনালোকে মেইল কৰোঁতে যিটো আপোনাৰ প্ৰব্লেম, সেই সকলোবিলাক কথা ভালদৰে জনাব। আৰু যদি আপোনালোকৰ সকলো কেণ্ডিডেটে, যিমানবিলাক কেণ্ডিডেটে এই প্ৰব্লেমটো ফেচ কৰি আছে, আপোনালোকৰ এনচাৰ কিত যদি ভুল ত্ৰুটি আপোনালোকে দেখা পাইছে যিমানবিলাক ষ্টুডেণ্টে, তেওঁলোকক মই কওঁ যে তেওঁলোক সকলোৱে মিলিজুলি এই ইমেইল আইডিটো যদি তেওঁলোকে মেইল কৰে আপোনাৰ নিজৰ প্ৰব্লেমটো লৈ, তেতিয়াহ'লে হয়তো তেওঁলোকে ৰেছপঞ্চ এটা দিব, অৰ্থাৎ তেওঁলোকে যি এনচাৰ কি ভুল ত্ৰুটি সেইটো ভালদৰে সমাধান কৰিব চেষ্টা কৰিব। আৰু লগতে কৈ দিওঁ যে আপোনালোকৰ কোনটো কুৱেশ্যন নাম্বাৰ আৰু আপোনালোকৰ যিটো ব্লুকেট নাম্বাৰ ABCD যিকোনো, তো তাত আপোনালোকে হয়তো গম পায় যে 1 নম্বৰৰ কুৱেশ্যন এনচাৰটো ডাইৰেক্টলি, ফৰ এক্সাম্পল, যদি আপোনালোকে গম পায় যে কুৱেশ্যন নম্বৰ 1ৰ এনচাৰটো সদায় A হ'ব বুলি আপোনালোকৰ কনফিডেঞ্চ আছে, তেতিয়াহ'লে আপোনালোকে এই প্ৰব্লেমটো লৈ, যিকোনো প্ৰব্লেমটো লৈ আপোনালোকে কি কৰিব, ডাইৰেক্টলি তেওঁলোকক সেই ইমেইল আইডিটো দি দিব। আৰু যিটো অফিচিয়েল ইমেইল আইডি, সেইটো ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাতে গৈও আপোনালোকে ডাইৰেক্টলি ইমেইল কৰিব পাৰে। আৰু সকলোবিলাক ষ্টুডেণ্টে যদি এই প্ৰব্লেমটো লৈ তেওঁলোকে যদি ইমেইল কৰে, তেতিয়াহ'লে প্ৰব্লেমটো নিশ্চয় চলিউশ্যন দি দিব। আৰু মই এটা কথা কওঁ যে এই ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্রাইব কৰে বা ভিডিঅ'টো লাইক কৰে, সেইবিলাক মই একো নকওঁ, জাষ্ট আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰে যাতে সকলোবিলাক ষ্টুডেণ্টে, যিমানবিলাক কেণ্ডিডেটে এক্সাম দিছে, সকলোবিলাক গম পায়, যাতে তেওঁলোকে ইমেইল কৰি তেওঁলোকৰ যি প্ৰব্লেম সেইটো চলিউশ্যনটো পায়। আৰু এই কথা সকলোবিলাকক ষ্টুডেণ্টে কৈছোঁ, আজি যদি আপুনি ভিডিঅ'টো মোৰ চাই আছে, তেতিয়াহ'লে আপোনালোকে সেই লোকজনৰ সৈতে শ্বেয়াৰ কৰক যিজন নেকি আসাম পুলিচৰ এক্সাম দিছিল, আৰু লগতে তেওঁ কিবা ভুল ত্ৰুটি যদি পাইছে। তো ভিডিঅ'টো লাইক কৰাৰ কথা মই নকওঁ, চেনেলটো ছাবস্ক্রাইব কৰাৰ কথা নকওঁ, মাত্ৰ এটাই কথা ক'ম যে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, আৰু আপোনালোকৰ সেই লোক বন্ধুসকলক জনাওক যাতে এনেকুৱা এটা চলিউশ্যন আছে যাৰ সমাধান এই অফিচিয়েল ৱেবছাইটৰ অফিচিয়েলভাৱে আপোনালোকে পাই যাব। তো জলদি সে যাওক, আৰু আজিয়ে এই ভিডিঅ'টো চোৱাৰ পিছতে আপোনালোকে ইমেইল কৰক আপোনাৰ নিজৰ প্ৰব্লেমটো লৈ পেলাই। তো ভিডিঅ'টো আৰু একো নকওঁ, ধন্যবাদ।